ব্ৰহ্মপুত্ৰৰ পাৰত জনসমুদ্ৰ লুইতৰ বুকুত চলিছে মহাৰণ মহাৰণৰ মাজতেই ব্ৰহ্মপুত্ৰত অঘটন কামৰূপৰ বামুন্দিত জন্মাষ্টমী উপলক্ষে লুইতৰ বুকুত পৰম্পৰাগত নাও খেল চাবলৈ হিলদল ভাঙি ৰাইজ আহিছে ব্ৰহ্মপুত্ৰৰ পাৰত শ উৎসুক দৰ্শক হৰিনামৰ মাজেৰে অনুষ্ঠিত হৈছে নাও খেল প্ৰতি বছৰৰ দৰে নীলকণ্ঠ প্ৰগতি গোষ্ঠীয়ে আয়োজন কৰা এই পৰম্পৰাগত নাও খেল চাবলৈ এইবাৰো উবুৰি খাই পৰিছে দৰ্শক প্ৰেম ভাতৃত্ববোধৰ বাৰ্তাৰে কামৰূপৰ বামুন্দিত নাও খেল চলি থাকোঁতেই হঠাৎ ঘটি গ'ল অঘটন চাওক ব্ৰহ্মপুত্ৰত ডুবিল এখন নাও প্ৰতিযোগিতাত অংশগ্ৰহণ কৰা নাওখন ডুবাৰ পিছতেই প্ৰতিযোগীসকলক বচোৱাৰ বাবে তৎপৰ হৈ পৰিল একাংশ অৱশ্যে সৌভাগ্যৰ কথাটো হ'ল এই নাও দুৰ্ঘটনাত হতাহত নহ'ল কোনো লোক উল্লেখযোগ্য যে অসমৰ ভিন্ন প্ৰান্তৰ পৰা প্ৰায় ২৫টাকৈ প্ৰতিযোগী দলে অংশগ্ৰহণ কৰে এই পৰম্পৰাগত নাও খেলত ১৫খন নাৱে আমাৰ ইয়াত অংশগ্ৰহণ কৰিছে আৰু ৰাতিপুৱা আমি ধৰ্মীয় ভিত্তিত ভেকচন প্ৰতিযোগিতা আৰম্ভ কৰিছিলোঁ অসমবাসী ৰাইজক মেছেজ দিব বিচাৰিছোঁ যে নীলকণ্ঠ প্ৰগতি গোষ্ঠীয়ে অনাগত দিনবোৰতো আমি ঠিক এনেধৰণৰে আমি অসম ভিত্তিত প্ৰতিযোগিতামূলক কামবোৰ আমি আগবঢ়াই লৈ যোৱাৰ কাৰণে আমি প্ৰয়াস কৰিম খেল চলি থাকোঁতে হঠাৎ অঘটন ঘটাত কিছু সময়ৰ বাবে উৎসাহ ম্লান পৰিছিল যদিও তাৰ পিছ মুহূৰ্ততে হৰ্ষোল্লাস দেখা গ'ল লুইতৰ পাৰত হাজোৰ পৰা মৃদুল প্ৰীতম ডেকা DY 365 ব্ৰহ্মপুত্ৰৰ পাৰত জনসমুদ্ৰ লুইতৰ বুকুত চলিছে মহাৰণ মহাৰণৰ মাজতেই ব্ৰহ্মপুত্ৰত অঘটন কামৰূপৰ বামুন্দিত জন্মাষ্টমী উপলক্ষে লুইতৰ বুকুত পৰম্পৰাগত নাও খেল চাবলৈ হিলদল ভাঙি ৰাইজ আহিছে ব্ৰহ্মপুত্ৰৰ পাৰত শ উৎসুক দৰ্শক হৰিনামৰ মাজেৰে অনুষ্ঠিত হৈছে নাও খেল প্ৰতি বছৰৰ দৰে নীলকণ্ঠ প্ৰগতি গোষ্ঠীয়ে আয়োজন কৰা এই পৰম্পৰাগত নাও খেল চাবলৈ এইবাৰো উবুৰি খাই পৰিছে দৰ্শক প্ৰেম ভাতৃত্ববোধৰ বাৰ্তাৰে কামৰূপৰ বামুন্দিত নাও খেল চলি থাকোঁতেই হঠাৎ ঘটি গ'ল অঘটন চাওক ব্ৰহ্মপুত্ৰত ডুবিল এখন নাও প্ৰতিযোগিতাত অংশগ্ৰহণ কৰা নাওখন ডুবাৰ পিছতেই প্ৰতিযোগীসকলক বচোৱাৰ বাবে তৎপৰ হৈ পৰিল একাংশ অৱশ্যে সৌভাগ্যৰ কথাটো হ'ল এই নাও দুৰ্ঘটনাত হতাহত নহ'ল কোনো লোক উল্লেখযোগ্য যে অসমৰ ভিন্ন প্ৰান্তৰ পৰা প্ৰায় ২৫টাকৈ প্ৰতিযোগী দলে অংশগ্ৰহণ কৰে এই পৰম্পৰাগত নাও খেলত ১৫খন নাৱে আমাৰ ইয়াত অংশগ্ৰহণ কৰিছে আৰু ৰাতিপুৱা আমি ধৰ্মীয় ভিত্তিত ভেকচন প্ৰতিযোগিতা আৰম্ভ কৰিছিলোঁ অসমবাসী ৰাইজক মেছেজ দিব বিচাৰিছোঁ যে নীলকণ্ঠ প্ৰগতি গোষ্ঠীয়ে অনাগত দিনবোৰতো আমি ঠিক এনেধৰণৰে আমি অসম ভিত্তিত প্ৰতিযোগিতামূলক কামবোৰ আমি আগবঢ়াই লৈ যোৱাৰ কাৰণে আমি প্ৰয়াস কৰিম খেল চলি থাকোঁতে হঠাৎ অঘটন ঘটাত কিছু সময়ৰ বাবে উৎসাহ ম্লান পৰিছিল যদিও তাৰ পিছ মুহূৰ্ততে হৰ্ষোল্লাস দেখা গ'ল লুইতৰ পাৰত হাজোৰ পৰা মৃদুল প্ৰীতম ডেকা DY 365